ছাতিটো আনিছিলে কিন্তু মেলিবলৈ পাহৰি গৈছিলে। এইফালে আমাৰ কইনা, কইনা বিৰাট ধুনীয়া। কইনা বুলি কৈছো, আচলতে তাই বিয়া হোৱা হল এবছৰ। কেতিয়া বিয়া হৈছিলে কৈ দিয়া? আচলতে নয়নমণি পলাই বিয়া হৈ আহিছিলে যোৱা বছৰ 27 এপ্ৰিল তাৰিখে, আৰু অহা কাইলৈ আছে ঘৰ উঠা নিয়ম, আৰু সেইকাৰণে এতিয়া পুৰা মেহেন্দি চেহেন্দি পুৰা আঁকি আছে। ধুনীয়া ভণ্টি এগৰাকী একদম মেহেন্দি আঁকি আছে। ধুনীয়াকে মেহেন্দি আঁকি আছে। অহা কাইলৈ তাই ৰিচেপশ্যন হ'ব আৰু মাকৰ ঘৰলৈ যাব দৰা কইনা সাজি। বাকীখিনি কাইলৈ ধুনীয়াকে দেখাম, আৰু ইয়াতে অকণমান দেখাম মেহেন্দি অঁকা শেষ হোৱাৰ পিছত আপোনালোকে কেনেকুৱা লাগে কমেণ্ট কৰি জনাব। আৰু আমাৰ মেহেন্দি যোনে আঁকি আছে, যদি কাৰোবাৰ প্ৰয়োজন হয় আমাৰ ইয়াতে, প্লিজ তেওঁক কণ্টেক্ট কৰিব পাৰিব বিনা পইচা। নাই, বিনা পেচা বুলি নহয়, এতিয়া তাই নিজৰ বুলি বিনা পেচাত কৈছে, কিন্তু বিনা পেচাত ইমান কষ্ট কৰিব নোৱাৰি। কণ্টেক্ট নম্বৰটো কৈ দিয়া, কণ্টেক্ট নম্বৰটো কৈ দিয়া। অঁ ৰঞ্জিতা, কি কণ্টেক্ট নম্বৰ লাগে দেখো? গাইজ, আমি ইয়াত ফকটীয়াকে বহি আছো, আমাক কাম কৰিবলৈ ইয়াত পোৱাটো। আপোনালোকক দেখাই আছিলো মই মেহেন্দি অঁকা আমাৰ কইনাজনীৰ ফালে। এতিয়া মেকআপ আৰ্টিষ্ট আহিলে মেকআপ কৰি আছে। অকণমান পিছত আমি কইনাৰ মাকৰ ঘৰলৈ যাম, তেনেকুৱা আমাৰ নিয়ম আছে। সকলোবোৰ নিয়ম আপোনালোকক মই ধুনীয়াকৈ দেখাম। তাৰ আগতে আপোনালোকক মই দেখাবলৈ গৈ আছোঁ আমাৰ কইনাজনীক কেনেকৈ সজাইছে আৰু কোনে আমাৰ কইনাক পুৰা ধুনীয়াকৈ মেকআপ কৰি আছে। আই মেকআপ কৰি আছে, এতিয়া আপোনালোকক মই দেখাই আছোঁ, শেষৰলৈকে ধুনীয়াকৈ দেখাই থাকিম। মেকআপ আৰ্টিষ্টজনী, অকণমান চেহেৰাটো দেখাই দিয়া। ইনাৰ চকুৰ নোমকেইডাল নাই, সেইকাৰণে ডুপ্লিকেট নোম লগাইছে দেই। আছে আছে, এনে কৈছো মানে ধুনীয়া দেখিবৰ কাৰণে এক্সট্ৰা আই লেছেছ লগোৱা হৈছে ইয়াতে। আৰ্টিফিচিয়েল নখ, নেইল ধুনীয়া লাগিছে। লাগিছে পুৰা। এতিয়া মই ওলাই মেলি আহিলোঁ চিম্পুলকৈ, আৰু এইফালে আমাৰ কইনা নয়নমণি। কেনেকুৱা লাগিছে, অনুভৱ কোৱা? ভাল লাগিছে, মাকৰ ঘৰলৈ দৰা কইনা একেলগত আৰু ৰেড কাপোৰযোৰ পিন্ধিছে, কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব। আৰু এতিয়া যোৱাৰ যিখিনি নিয়ম, তাত গৈ কি কি কৰে সকলোবোৰ ধুনীয়াকৈ দেখাম। তাৰ আগতে আমাৰ ইয়াৰে একদম সাজি আছে ছোৱালীবোৰ, আজি বিয়া খাবলৈ আহিলা, কেনেকুৱা লাগিছে? ভাল লাগিছে, ধুনীয়া লাগিছে। এইফালে আইস্মা, মেকআপ আৰ্টিষ্ট পুৰা ভাগৰি গৈছে ন? ভাগৰি গৈছে নে? ভাগৰি গৈছে, যাবলৈ পুৰা আমি ৰেডি হৈ গলো। চম্পা, তাৰ বিয়াটো আজি কৈ দিয়া। মোৰ ভাইটি বিয়া দেই, চলাই চাই ন, চাই লওঁ ধুনীয়াকে। এজনী কইনা দেই, নমস্কাৰ। এইফালে আমাৰ দৰা, ঘৰ উঠা নিয়ম আছে, এতিয়া যাওঁ আমি। ওলাই মেলি হৈ গ'ল, জগৰ মৰা নিয়ম এটা আছে, তাৰ কাৰণে আগতীয়াকে গ'ল আমাৰ অকমান বয়সস্থ কেইগৰাকীমান, আৰু ভকত তেনেকে গ'ল। এতিয়া আমি যাওঁ তালে, তাৰে পৰিৱেশ অকণমান দেখাম, অহাৰ পিছত ইয়াতে ৰিচেপশ্যন হ'ব। এতিয়া গৈ লওঁ, এয়া
দৰা কইনা আৰু দৰা ধৰাই ভকতসকলৰ ওচৰত সেৱা লৈছে ফালে হৈ গ'ল দৰাৰ মাক কইনাৰ হাহুৱে কেনেকুৱা লাগিছে আজি দৰা কইনাৰ ঘৰ উঠা আজি বহুত ভাল লাগিছে আজি সুখী আৰু সুখী ন মনৰ আশা এটা পূৰণ হ'ল আৰু এটা খুইদৈ মানে আমাৰ যোনখিনি দৰা ঘৰ পাইছিলোঁ হিচাপ লৈ আছে কোন কোন আহিছে পিছত পাৰ্টি খুৱাবতো আমাক নখুৱ এক্সট্ৰা পাৰ্টি হ'ব এতিয়া কোনে কোনে চাহ খালে কোনে কোনে চাহ খোৱা নাই বিচাৰ কৰি আছে ঘৰত গৈ আকৌ কোনোবাই যদি কমপ্লেইন দিয়ে নহয় খুইদৈ আজি খুইদৈ পূৰা সুখী সেইকাৰণে আমিও সুখী ন আপুনি দৰা কি হয় কওক দৰা মামী হয় দৰাৰ মামীয়ে হয় তাৰপিছতে আজি যিহেতু ঘৰ উঠা নিয়ম আপোনালোকে আমাতকৈ আগত আহি গল কি কি নিয়ম কৰিলে কৈ দিয়ক আমি গুৰুঘৰ শৰাই দিলোঁ ৰাইজৰ শৰাই দিলোঁ জ্যেষ্ঠসকলক মান ধৰিলোঁ তেনেকুৱা আমাৰ ঘৰ উঠাৰ নিয়ম আছে সেইখিনি নিয়ম কৰিলে আৰু আমি এনেই ষ্টাইল মাৰি আহিছোঁ আৰু বিয়া বুলি ষ্টাইল কৰিব লাগে ইয়াতে ঘৰ উঠা নিয়মবোৰ কেনেকৈ কৰে কি কি হয় সকলোবোৰ ধুনীয়াকৈ দেখালোঁ যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু ন'টিফিকেশ্যন বেলটো অল কৰি দিব আজিলৈ ইমানতে সামৰণি মাৰিছোঁ টিকলি বাই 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 লাভ ইউ অল